Hello friends, welcome back to my YouTube channel Health Tips Ikbal. পুনৰেবা মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱী সকল, আজি এটা কেঁচুৱা কাহৰ বা কফৰ ঔষধৰ বিষয়ে আলোচনা কৰিম। আপোনালোকক মই স্ক্ৰীনত ধুনীয়াকৈ দেখুৱাইছো Ascoril LS ড্ৰপ। বহুত ভিউৱাৰ্ছে কেঁচুৱাক খুৱাইছে, তাৰ ৰিজাল্ট কেনেকুৱা পাইছে, কিবা সাইড ইফেক্ট হৈছে নেকি কমেন্ট বক্সত জনাব। কোনে কোনে খুৱাইছে কমেন্ট বক্সত জনাব। Ascoril LS ড্ৰপ কেঁচুৱা কেনেকুৱা ধৰণৰ কফ হলে খুৱাব পাৰিব, তাৰ ডোজ কেনেকুৱা, কিবা সাইড ইফেক্ট আছে নেকি, কোম্পানী প্ৰাইস গোটেইখিনি বিতংভাৱে আলোচনা কৰিম। লগতে কম্পোজিশন কি দিয়া হৈছে, কম্পোজিশনে কেনেকুৱা কাম কৰে সেইখিনিও লগতে কম। আপোনালোকে স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅটো চাব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সাৰ্ভিস এন্ড এসেনশিয়াল ড্ৰাগ ট্ৰেইনাৰ। বন্ধু বান্ধৱী সকল, Ascoril LS ড্ৰপত তিনিটা কম্পোজিশন দিয়া হৈছে। লিবোসালবুটামল সালফেট, যিটো এজমাটিক কফত দিয়া হয়, আৰু ক্ৰনিক অবষ্ট্ৰাকটিভ পালমোনাৰী ডিজিজত দিয়া হয়, আৰু বংকিডাইলেটৰ বুলি কোৱা হয়। অৰ্থাৎ কেঁচুৱাবিলাকৰ কেতিয়াবা কিবা কাৰণত কাহ জমা হৈ উশাহ নিশাহ লোৱা যিটো নলী থাকে সেই নলীটো জাম হৈ যায়, আৰু এই লিবোসালবুটামলে এইটো ৰিলেক্স কৰে। অৰ্থাৎ নলীটো মাংসপেশী যিবিলাক আছে সেইবিলাকক ঢিলা কৰি দিয়ে, লুজ কৰি দিয়ে আৰু ডাঙৰ কৰি দিয়ে, আৰু কেঁচুৱাটোৱে উশাহ নিশাহ লওঁতে ইজি হৈ যায়, অৰ্থাৎ সহজ হৈ যায়। আপোনালোকে নিশ্চয় বুজি পাইছে। এজমাটিক কফ কেনেকুৱা ধৰণৰ দেখাত লাগে। এটা কেঁচুৱাৰ যেতিয়া এষ্টমাটিক কফ হ'ব, যিটো হাঁপানি বুলি কোৱা হয়, তেতিয়া বুকুৰ পৰা সাউণ্ড আহিব, এনেকুৱা লাগিব ডিঙিত সাউণ্ড কৰি আছে, আৰু কাহ ওলোৱা নাই, উশাহ লওঁতে বহুত কষ্ট পাই আছে। কেতিয়াবা দেখা যায় হুজিং সাউণ্ড 3+ বা 2+ হোৱাৰ লগে লগে এজন চিকিৎসকে যেতিয়া টেলিস্কোপ বুকুত লগাব তেতিয়া হুজিং সাউণ্ড কৰিব। হুজিং সাউণ্ড বুলি কোৱা হয়। সেইটো 1+, 2+, 3+ এনেকুৱা আমি ষ্টেজ কৰো। যেতিয়া 2+ আৰু 3+ হ'ব তেতিয়া শিশু এটা বা কেঁচুৱা এটা এনেকুৱা লাগিব বুকুৰ তলত পেটৰ দুইফালে, মই য'ত আপোনালোকক দেখুৱাইছো ইয়াত এনেকৈ পেটটো উঠা নমা কৰি থাকিব, এনেকুৱা লাগিব। আপোনালোকে নিশ্চয় কেঁচুৱাবিলাকৰ বা শিশুবিলাকৰ এনেকুৱা ধৰণৰ দেখিছে। তেনেকুৱা কণ্ডিশ্যনত লিবোসালবুটামল সালফেট দিয়া হয়। তাৰপিছত এমব্ৰক্সল হাইড্ৰক্লৰাইড, যিটো মিউকাছ, অৰ্থাৎ কফ জমা হোৱাৰ পিছত যিটো কাহ থাকে, মিউকাছটো ডাঠ হৈ যায়, সেইটো ঢিলা কৰাত সহায় কৰে আৰু পাতল কৰে। নাকত জাম হৈছে যিবিলাক মিউকাছ থাকে নাকৰ ভিতৰত, সেইবিলাকক ঢিলা হোৱাত সহায় কৰে, কাহ ওলোৱাটো সহায় কৰে। তাৰপিছত গুইপেনচিন, যিটো এক্সপেক্টৰেণ্ট বুলি কোৱা হয়, অৰ্থাৎ কাহ ওলোৱাত সহায় কৰে আৰু মিউকাছ ওলোৱাত সহায় কৰে। নিশ্চয় বুজি পাইছে। যিকোনো কাৰণত এটা কেঁচুৱা এজমাটিক কফ হৈছে, ক্ৰনিক অবষ্ট্ৰাকটিভ পালমোনাৰী ডিজিজ হৈছে, কাহ ওলোৱা নাই, কেতিয়াবা দেখা যায় কাহৰ লগত নাক জাম থাকে, নাকেৰে কেতিয়াবা পানী ওলায়, কেতিয়াবা চকুৰে পানী ওলায়, তেনেকুৱা কণ্ডিশ্যনত Ascoril LS ড্ৰপ এজন চিকিৎসকে কেঁচুৱাক প্ৰেছক্ৰাইব কৰে। Ascoril LS ড্ৰপ সাধাৰণতে 1 দিনৰ পৰা 1 বছৰলৈকে দিয়া হয়, কিন্তু 1 দিনৰ পৰা 2 মাহ বা 3 মাহলৈকে অকল মাত্ৰ লিবোসালবুটামল দিয়াটো ভাল। এজন শিশু বিশেষজ্ঞই এই কম্পোজিশন বিলাক গুইপেনচিন, এমব্ৰক্সল কেঁচুৱাবিলাকক একেবাৰে কম সংখ্যক কেঁচুৱাক দিয়া হয়। সাধাৰণতে লিবোসালবুটামল দিলেও হৈ যায়, আৰু নাকৰ নেজাল চেলাইন ড্ৰপ দিলে 2-3 দিন, 5 দিন, 7 দিনৰ ভিতৰত কাহ কমি যাব। নিশ্চয় বুজি পাইছে। মোৰ আগত ভিডিঅ' বনোৱা আছে, লিবোসালবুটামল, লিবলিন, এষ্টালিন, সালবুটামল, সেইবিলাক দিলে হৈ যায়। এইবিলাক কম্পোজিশন দিয়া নহয়। বেছি অসুবিধা হলে এই কম্পোজিশন বিলাক দিয়া হয়। Ascoril LS ড্ৰপ 3 মাহৰ পৰা 6 মাহলৈকে 0.4 ml পৰা 0.5 ml লৈকে ডেইলি 3 বা 5 দিন বা 7 দিন দিয়া হয়। আপোনালোকে দেখিব ড্ৰপত এনেকুৱা ড্ৰপাৰ থাকিব, আৰু ড্ৰপাৰত 0.1 ml, 0.2 ml, 0.3 ml, 0.4 ml এনেকৈ লিখা আছে।
0.4 ml পৰা 6 ml লৈকে 3 বাৰ 5 দিন বা 7 দিন দিয়া হয় 3 মাহৰ পৰা 6 মাহ লৈকে 6 মাহৰ পৰা 1 বছৰ লৈকে 0.6 ml পৰা 1 ml লৈকে 3 বাৰ 5 দিন বা 7 দিন দিয়া হয় আৰু আপোনালোকে এই ড্ৰপৰ ওপৰত লিখা আছে আপোনালোকে কম্পোজিশনৰ কাষত দেখিব 1 ml is equal 25 ড্ৰপ অৰ্থাৎ 25 ফুটা হয় যদি আপোনাৰ 0.4 ml কিমান ফুটা খোৱাব লাগিব আপোনালোকে ক্যালকুলেট কৰি খোৱাব পাৰিব অনুমানিক 25 ড্ৰপ হ'ব 1 ml আপোনালোকে নিশ্চয় বুজি পাইছে Ascoril LS ড্ৰপ খোৱাৰ পিছত কেতিয়াবা কেঁচুৱা বিলাকৰ অশান্তিৰ ভাৱ কৰে বা কেতিয়াবা পেটত গেছ হ'ব পাৰে বমিৰ ভাৱ হ'ব পাৰে বা দুৰ্বল হ'ব পাৰে কেতিয়াবা এলাৰ্জিও হ'ব পাৰে যদি এনেকুৱা হয় Ascoril LS ড্ৰপ কেঁচুৱা খোৱা বন্ধ কৰি দিব আৰু এজন চিকিৎসকৰ পৰামৰ্শ কৰিব মই সকলো ভিডিঅ'ত কওঁ যিকোনো ঔষধ খোৱাৰ আগতে এজন চিকিৎসকক দেখুৱাই খোৱাটো অতি দৰকাৰী অতি প্ৰয়োজন কাৰণ শিশুটোৰ কেনেকুৱা ধৰণৰ কফ হৈছে এজন চিকিৎসকে নিৰ্ধাৰণ কৰিব বহুত কম্পোজিশন আছে কফৰ সেইবিলাক আপোনালোকে বহুতে সাধাৰণ মানুহে বুজি নাপাব এজন চিকিৎসকে গম পাব যে এই কেঁচুৱাটোৰ কেনেকুৱা ধৰণৰ কফ হৈছে কোনটো ঔষধ মই দিব লাগিব তেনেকুৱা আৰু এটা মই ইয়াত এটা কথা কওঁ বহুত ভিউৱাৰ্ছৰ বা বহুত মানুহৰ এটা ভুল ধাৰণা যে স্যার ভাল কফ সিরাপ এটা দিয়ক বা ভাল কফৰ এটা ড্ৰপ দিয়ক কেঁচুৱাৰ কাৰণে সকলো ঔষধ ভাল কিন্তু সেই কেঁচুৱাটোৰ বা সেই ৰোগীজনৰ কেনেকুৱা ধৰণৰ কফ হৈছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰি এজন চিকিৎসকে যিটো ঔষধ দিব সেইটোৱে ভাল Ascoril LS ড্ৰপ কেঁচুৱা খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি খোৱাব কাৰণ বয়স অনুপাতে ওজন অনুপাতে এজন চিকিৎসকে ডোজটো নিৰ্ধাৰণ কৰে Ascoril LS ড্ৰপ বহুত ভাল কোম্পানী পুৰণি কোম্পানী গ্লেনমাৰ্ক কোম্পানী বনাইছে আৰু এটা বটলত 15 ml আছে আৰু তাৰ মূল্য হল 66 অৰ্থাৎ 66 টকা Ascoril LS ড্ৰপ সকলো ফাৰ্মাসীত সহজে পাই যাব যিকোনো ফাৰ্মাসীত সহজে পাই যাব নহলে অনলাইন এপ ফ্লিপকাৰ্ট বা Amazon সহজে পাই যাব Ascoril LS ড্ৰপৰ ৰিভিউ এখিনি আশা কৰো আপোনালোকে Ascoril LS ড্ৰপৰ বিষয়ে সকলো কথা গম পাইছে আৰু বুজি পাইছে যদি মোৰ ভিডিও ভাল লাগে প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু কিবা বুজিবলগীয়া থাকিলে কমেন্ট বক্সত জনাব মই বুজাই দিম আৰু আপোনালোকৰ বন্ধু বান্ধৱ সকললৈ আপোনাৰ পৰিয়ালৰ সকললৈ শেয়াৰ কৰিব আজিৰ ভিডিও ইমানেই সকলো ভালে থাকক ধন্যবাদ